বন্ধুসকল আজি মই বহুত কামত ব্যস্ত হৈ আছিলোঁ এতিয়া মই ব্লগ বনাব বনোৱা নাই মানে আৰম্ভ কৰিব পৰা নাই ইমান ব্যস্ত ৰাতিপুৱাৰ পৰা তো আপোনালোকে মোৰ আগৰ ভিডিঅ'টোত গম পাইছে যে এটা আমাৰ চেনেল মনিটাইজ হোৱাৰ কাৰণে আমি এটা পাৰ্টি এৰেঞ্জ কৰিছোঁ তো পাৰ্টিটো আমি হেৰি কৰিছোঁ আমি এটা ইউটিউব মিটআপ পাতিছোঁ তো আজি মিটআপৰ ব্লগ এটা বনাম তো সকলোৱে চাই থাকক শেষলৈকে তো এইখিনিয়ে তো গাইজ মানে বহুত ব্যস্ততাৰ মাজত আজি গাইজ বহুত ব্যস্ততাৰ মাজত অলপ অলপকৈ মই ব্লগ বনাই আছোঁ আজি মিটআপ আছে বহুত ডাঙৰ ডাঙৰ ইউটিউবাৰসকল আমাৰ মাজত আহিছে তো চবক দেখুৱাম ইয়াৰ চাওক আমাৰ হিৰো হিৰোইন কোৱা কিবা আজি কিমান ব্যস্ত ব্যস্ত আজি বহুত ভাল লাগিছে আহি পেলাই বহুত মানে আৰু কিমান কাম কৰিলা আজি বহুত কাম কৰিলা এইটো মানে আৰু কালি ৰাতিৰ পৰা কাম কৰি আছোঁ কালি ৰাতিৰ পৰা আমি কাম কৰি আছোঁ ৰাতি 12টালৈকে ইয়াত কাম কৰিছোঁ তো আজি কাম কৰি ইমানখিনিত আৰু ইয়াৰ চাব পাৰে আমাৰ মাজত মই দেখুৱাবলৈ চেষ্টা কৰিম অলপ পাছত চবৰ লগত চিনাকি কৰাই দিম যেন কিমান ডাঙৰ ডাঙৰ ইয়াত আহিছে 1 মিলিয়ন 2 মিলিয়ন ছাবস্ক্ৰাইবাৰ আছে তেখেতসকলৰ এনেকুৱা ডাঙৰ ডাঙৰ ইউটিউবাৰসকল আহিছে চাক হৈ আছে ইকবাল ভাইয়ে ইয়াৰ চাক চব ইউটিউবাৰসকল এতিয়া বৰ্তমান খানাত ব্যস্ত হৈ আছে আমি সৰু মোৰ এটা খোৱাৰো ব্যৱস্থা কৰিছোঁ ইয়াৰ চাওক আমাৰ ইমৰান দা আনবক্সিং ইণ্ডিয়া আৰু সাবিৰ দা টেকনিকেল অসম তেখেতসকল 1 মিলিয়নলৈকে ছাবস্ক্ৰাইব আছে নমস্কাৰ বন্ধুসকল আজি আমাৰ মিটআপত এতিয়া আমাৰ আৰ এম টি অফিচিয়েলি যোনটো মিটআপ ৰাখিছে সেই মিটআপত এতিয়া হ'ব জাভেদৰ সৈতে এটা হিন্দামেলি অনুষ্ঠান সেই অনুষ্ঠানত মই যোগদান কৰি আছোঁ চাওঁ কি প্ৰাইজ পাওঁ নাপাওঁ তেখেতৰ পৰা কিছুমান যুৱক যুৱতী মোৰ সৈতে আছে যিসকল ইতিমধ্যে ছাকচেছফুল তেওঁলোকৰ মুখখন মই দেখুৱাই দিছোঁ তেওঁলোক ছাকচেছফুল হৈছে এইসকল যুৱক যুৱতী বহু কষ্টৰ অন্তত তেওঁলোক ছাকচেছফুল হৈছে আৰু এইখন এনে এটা পৃথিৱী যিখন পৃথিৱীত প্ৰতিজন ব্যক্তি যদি আহিব বিচাৰে তাৰ হাজাৰজন যদি আহে তেনেহ'লে হয়তো হোজাই জিলাৰ উদালিৰ যি আৰ এম টিম অফিচিয়েল এই মুহূৰ্তত আমি তেওঁলোকৰ গোটেই গ্ৰুপটো দেখুৱাইছোঁ আৰু কিছুদিন পূৰ্বে তেওঁলোকৰ মনিটাইজেশ্যন হৈছে আৰু মনিটাইজেশ্যন হোৱাৰ পিছতে দেখিবলৈ পোৱা গৈছে তেওঁলোকে হোজাই আৰু নগাঁও ডিষ্ট্ৰিক্টৰ যিসকল পেজৰ ব্লগাৰসকল আছে তেওঁলোকক আজি একগোট কৰি এটা মিটআপ দিয়া পৰিলক্ষিত মই একচুৱেলি ব্লগ আজি বনাব পৰা নাই ইমানেই কি ক'ম পেৰেশ্যনত আছোঁ কি ক'ম বহুত ব্লগ বনাই আছে কি ক'ম বহুত মানে ইয়াত আজি 100তকৈ বেছি হ'ব চাগে ব্লগ ইউটিউব ক্ৰিয়েটাৰ মানে ইউটিউবাৰ আহিছে ইয়াত 100তকৈ বেছি হ'ব ইউটিউবাৰ আহিছে আজি মানে আমি ভাবিব পৰা নাছিলোঁ ইমান ইউটিউবাৰ আমাৰ হোজাই ডিষ্ট্ৰিক্টত ইমান ইউটিউবাৰ আছে বুলি মই সপোনতো ভবা নাছিলোঁ কিবা কোৱা আমাৰ আৰ এম টিম অফিচিয়েল ব্লগৰ আৰিয়ান টিম অফিচিয়েলটো আপোনালোকৰ চাই ল'ব ঠিক আছে থাম্বনেইলত আপোনালোকে পাই যাব আৰু এইবিলাক মানে দাদাবিলাকক ছাপোৰ্ট কৰিব ঠিক আছে যাতে আৰু আগুৱাই বাঢ়ি যায় ঠিক আছে মানে আপোনালোকে যদি অকণমান ছাপোৰ্ট কৰে মানুহবিলাক আগুৱাই বাঢ়ি যাব আমাৰো মনক শান্তি লাগি যাব আৰু এনে এণ্টাৰটেইনমেণ্টৰ কাৰণে আপোনালোকে ভাল ভাল এলবাম দিব ঠিক আছে হেল্ল' গাইজ কি খবৰ আপোনালোক ভালে আছে আৰ এম টিম অফিচিয়েল যিহেতু ইউটিউব চেনেল হয় আজি মনিটাইজ হৈছে ইয়াত আহি বহুত ভাল ভাল লাগিছে আৰু ইউটিউবাৰ সকলো চব আহিছে আমাৰ আৰু বহুত বহুত ভাল লাগিছে আমাৰ আজি প্ৰগ্ৰাম শেষ হৈছে তো মই আজি ব্লগ ভালকৈ বনাব পৰা নাই মই বহুত ব্যস্ততাৰ মাজত আছিলোঁ আজি তো বেয়া নাপাব মই ব্লগটো আজি বেছি ভাল হোৱা নাই চাগে মই মাজে মাজে লৈছোঁ কাৰো লগত ভালদৰে কথা পাতিব পৰা নাই তো আজি ব্লগটো ইয়াতে শেষ কৰোঁ আৰু পাব আজি মানে আমাৰ লগত মিট কৰিবলৈ কমচে কম 100তকৈ বেছি আমাৰ ইউটিউবাৰ আহিছে বহুত ডাঙৰ ডাঙৰ ইউটিউবাৰসকল আহিছে 1 মিলিয়ন 2 মিলিয়ন ছাবস্ক্ৰাইবাৰলৈকে ছাবস্ক্ৰাইব থকা Hi guys. Hi guys. বহুত ভাল লাগিছে আজি বহুত খুশি হও আমাৰ হিৰোৰ কাৰণে না হিৰো বহুত কষ্ট কৰিছে বহুত কষ্ট কৰিছে